नमस्कार বন্ধুবৰ্গ, আজি মই উপস্থিত হৈছো অসমৰ ভ্ৰাম্যমান নাট্য জগত তথা বৰ্তমান সময়ৰ দুখন জনপ্ৰিয় ধাৰাবাহিকত অভিনয় কৰি ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হোৱা এগৰাকী প্ৰতিভাৱান অভিনেতা ভৈৰৱ জ্যোতি ভূঞাৰ বাসগৃহত আহকচোন। আমি তেখেতৰ সৈতে ভ্ৰাম্যমানৰ অভিজ্ঞতা লগতে ধাৰাবাহিকত অভিনয় কৰাৰ অভিজ্ঞতা লগতে তেখেতৰ ভবিষ্যৎ পরিকল্পনা সম্পর্কে আমি কিছু বার্তালাপ করো। এই আমার মজত ভৈরব জ্যোতি ভূঞা, তোমাক মোর চ্যানেল স্বাগত জানাইছো। পনপ্রথমে তোমালৈ মোৰ এটি প্রশ্ন হল যে তুমি অভিনয় কেনেকৈ আহিলা আর ভ্রাম্যমান জগত নাট্য জগতৰ কেনেকৈ জড়িত হলা, এই বিষয়ে জনাওচোন। পনপ্রথমে মই পিজে পিংকু ক্রিয়েশনৰ ইউটিউবাৰ পিংকুদাক আন্তরিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকৈ মোৰ ঘৰলৈ আহি উপস্থিত হোৱাৰ কাৰণে। লগতে সমূহ অসমবাসী ৰাইজলৈ মই মোৰ তৰফৰ পৰা সেৱা জনাইছোঁ, নমস্কাৰ জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। অভিনয় জগতখনত কেনেকৈ খোজ পেলালোঁ ইয়াৰ পাতনি সম্পৰ্কে ক'বলৈ গ'লে এক দীঘলীয়া ব্যাখ্যা হ'ব। প্ৰথম অৱস্থাত মই বেজেৰাত যেতিয়া উদয়ন শান্তি নিকেতনত হাইস্কুল পঢ়ি আছিলোঁ, হাইস্কুল জীৱনটো মই আৰম্ভ কৰিছিলোঁ, তেতিয়া তাতে শ্ৰদ্ধাৰ দুজন শিক্ষাগুৰু জয়ন্ত নাথ আৰু হেমন্ত মাধৱ ছাৰৰ নেতৃত্বত এখন নাটক হৈছিলে। আচলতে আমাৰ উদয়নত কি হয়, প্ৰত্যেক বছৰে গীত মাতত উদয়ন বুলি এটা অনুষ্ঠান হয়, যিটো অনুষ্ঠানত মই প্ৰথমতে গান গাইছিলোঁ। আৰু শ্ৰদ্ধাৰ ছাৰহঁতে ক'লে যে এখন নাটক হ'ব, সেই নাটকখনত এটি চৰিত্ৰ তই কৰিব লাগিব। আৰু তেতিয়া মই তাতে এটি কানাই নামৰ চৰিত্ৰ কৰিছিলোঁ। নাটকখনৰ নাম আছিল তেজীমলা। আৰু সেই তেজীমলা নাটকখনৰ পৰাই খোজ দি ক্ৰমান্বয়ে স্কুলীয়া জীৱনত জয়মতী, অকণি, ৰামায়ণ তেনেকৈ বিভিন্ন ধৰণৰ নাট কৰি মই একেবাৰে ডিগ্ৰী পৰ্যায়লৈকে নাটক কৰি আহি বৰ্তমান অভিনয়ৰ লগতে জড়িত হৈ আছোঁ। আৰু মোৰ প্ৰথম আৰম্ভণি বুলি ক'লে স্কুলীয়া জীৱনত তেজীমলা। আমি গম পাওঁতে আপুনি গম পোৱাই নহয় আৰু আমি তোমাৰ অভিনয় দেখিছোঁ যে তুমি যেতিয়া প্ৰথম ভ্ৰাম্যমানত আৱাহনলৈ আহিছিলা কেনেকৈ সুযোগ পালা আৰু প্ৰস্তুতি পাতিৰ লগত তোমাৰ এবছৰ যি ভ্ৰাম্যমানত থকাৰ যি অভিজ্ঞতা সেইভাৱে জনাচোন ৰাইজক। আচলতে মই সুযোগটো মোক প্ৰদান কৰিছে অসমৰ জনপ্ৰিয় অভিনেত্ৰী সকলোৰে মৰমৰ প্ৰস্তুতি পৰাশৰ বাইদেৱে। আজি মই এটা কথা মই জনাই দিছোঁ যে প্ৰস্তুতি পৰাশৰ বাইদেৱে বৰ্তমান যিটো পেজ চলাই আছে ফেচবুক পেজ, সেই পেজটোৰো মই এজন এডমিন হয়। আৰু সেইটো মই ভ্ৰাম্যমান থিয়েটাৰত খোজ দিয়াৰ পিছত বাইদেৱে মোক এডমিনটো দিছিলে। আৰু বিশ্বাস কৰিব, সেই পেজটোত হাজাৰ হাজাৰ মেছেজ আহে, এদিনত হাজাৰ হাজাৰ মেছেজ আহে, প্ৰতিজন ল'ৰা ছোৱালীৰ মেছেজ আহে অভিনয়ত সুযোগ প্ৰদান কৰিব লাগে। আৰু 2019 বৰ্ষৰ আগলৈকে সেই ল'ৰা ছোৱালীবিলাকৰ ভিতৰত ময়ো এজন আছিলোঁ যিয়ে সেই প্ৰস্তুতি পৰাশৰ বাইদেউৰ ফেচবুক পেজত মই মেছেজ কৰিছিলোঁ যে অভিনয়ৰ প্ৰতি মই আগ্ৰহী, যদি কিবা কাৰণত মোৰ লগত মিলা চৰিত্ৰ আপোনাৰ জ্ঞাত হয় তেতিয়াহ'লে মোক আপুনি জনাব, মই অভিনয় কৰিম। আৰু মই নিজকে লাকি বুলি এইকাৰণে ক'বলৈ বাধ্য হৈছোঁ যে হাজাৰ হাজাৰ যিবিলাক মেছেজ আহি থাকে মই নিজেই বৰ্তমান পাই আছোঁ, সেই মেছেজ তেতিয়াও আহিছিল এতিয়াও আহে। আৰু সেই হাজাৰ হাজাৰ মেছেজ কৰা ল'ৰা ছোৱালীবিলাকৰ ভিতৰত মোৰ মেছেজটো বাইদেউৰ দৃষ্টি নিবদ্ধ হৈছিল। আৰু সেই মেছেজটোৰ বাইদেৱে ৰিপ্লাই কৰিছিল, মোৰ অভিনয় কৰা ভিডিঅ' বিচাৰিছিল, মোৰ ডেন্সৰ ভিডিঅ' বিচাৰিছিল, মোৰ ফাইটিং কৰা ভিডিঅ' বিচাৰিছিল। আৰু সেই গোটেইখিনি ভিডিঅ' তেখেতে চোৱাৰ পিছত একেমুখে তেওঁ মোক কৈছিল যে তেওঁ মোক আৱাহন থিয়েটাৰ চুক্তিবদ্ধ কৰিব। আৰু তেনেকৈয়ে মই আৱাহন থিয়েটাৰত আচলতে প্ৰথম খোজ পেলাইছিলোঁ। ভাল লাগিল। এতিয়া আৱাহনত থকা সেই তোমাৰ এবছৰত তোমাৰ কি অভিজ্ঞতা কেনেকুৱা ভ্ৰাম্যমান সম্পৰ্কত? ভ্ৰাম্যমানটো মোৰ আচলতে তেজৰ লগত জড়িত বুলি ক'ব লাগিব। সঁচাকৈ ভ্ৰাম্যমান মোৰ আৱেগ হয়, মোৰ অনুভূতি তাত জড়িত হৈ আছে। এবছৰ যোৱা বছৰটো আমাৰ লকডাউনতে গ'ল, তাৰ আগৰ বছৰ যেতিয়া মই আৱাহনত অভিনয় কৰি আছিলোঁ, আৱাহনৰ প্ৰতিজন শিল্পী, কলা কুশলী প্ৰমুখ্যে প্ৰত্যেকজন ব্যক্তি বহুত মৰমীয়াল, বহুত ৰেচপেক্টেড হয়। আৰু তেওঁলোকে আজি পৰ্যন্ত মোক সেই মৰমখিনি দি আছে, মোক সেই বিশ্বাসখিনি, মোক সেই সাহসখিনি দি আছে, যাৰ কাৰণে হয়তো মোৰো আজি
ভবিষ্যতে প্রতি সন্মান কিন্তু থাকিব আর আবাহনের প্রস্তুতি পড়াশোনার বাইদেউর এটা বছর অভিনয় করার যে অভিজ্ঞতা সেইটো মই অতি কম সময়ের ভিতর কই শেষ করা সম্ভব নহয়। কিন্তু তথাপিতো সঁচাকৈ কবলে হলে মই অভিনয়ের বহুতো বস্তু অন স্টেজ দর্শকে নাটক চাই আছে, নাটক চলি আছে, আর নাটক চলি থাকার মাজতেই ভুলবুর দেখাই আগবাই নিছে প্রস্তুতি পড়াশোনার বাইদেউ। ডাইলগ ডেলিভারি, বডি মুভমেন্ট, ডাইলগ মডুলেশন প্রত্যেকটি বস্তু খুঁটি নাতি মারি শিকাইছে আর ময়ো আয়ত্ত করবলে চেষ্টা করেছো। গতি মানে যাওয়া বর্ষর অভিজ্ঞতা মূল যথেষ্ট আমোদজনক, যথেষ্ট সুখী মই আসলে আবাহন থিয়েটার পরিয়াল জড়িত হয়ে প্রস্তুতি পড়াশোনার বাইদেউর অভিনয় করবলে পাই। বড়িয়া, সুন্দর, ভাল লাগিল, রাইজ কথাখানি শুনে ভাল পাব। এটা কথা হল তো তুমি আবাহনত থাকার পিছত আমি গম পাওয়া মতে বা আমার দর্শক দর্শক রাইজ কিছু দেখিছে যে তুমি দুখনকৈ বর্তমান জনপ্রিয় সিরিয়ালত অভিনয় করে আছো। হয়, এটা কথা হল দুইখান সিরিয়ালত অভিনয় করার তোমার অভিজ্ঞতা সম্পর্কে কিছু কোয়াশন রাইজ। মই রং চ্যানেলের বর্তমান জনপ্রিয় হয়ে থাকা শকুন্তলা আর রেঙনি চ্যানেলত জনপ্রিয়তার শিখর চুবলে সক্ষম হওয়া রাখে হরি মারে গুণে এই দুইখান ধারাবাহিকত দুটা ভিন্ন চরিত্রত অভিনয় করে আছো। শকুন্তলাখনত মই মৌসম নামৰ এটি চরিত্রত অভিনয় করেছো আর রাখে হরি মারে গুণে গগন নামৰ এটি বিশেষ চরিত্রত অভিনয় করেছো। দুইটা চরিত্রর অভিজ্ঞতা সুকিয়া। আসলতে মই রং চ্যানেলের শকুন্তলা ধারাবাহিকখনত অডিশনের জড়িয়ে মই সিলেকশন হয়েছো। যোৱা বৰ্ষৰ জুন মাহৰ 10 তাৰিখে মই এটা ভিডিও পঠাইছিলোঁ, এটা অডিশন হৈছিল, অনলাইন অডিশন, হাজাৰ হাজাৰ ল'ৰা ছোৱালী, অসংখ্য ল'ৰা ছোৱালীয়ে পঠাইছিলে। তাৰ ভিতৰত মোক চিলেকশ্যন কৰিছিলে আৰু মোক এটা স্ক্ৰিনিং টেষ্টৰ কাৰণে নিউজ লাইভ বিল্ডিঙলৈ মাতিছিলে আগষ্টৰ 3 তাৰিখ। তাৰপিছত তেনেকৈ মই চিলেকশ্যন হ'লোঁ আৰু ছেপ্টেম্বৰ শেষৰ পৰা সোণাপুৰত শকুন্তলাৰ শ্বুটিং আৰম্ভ হ'ল। ৰাখে হৰি মাৰে গুণে এখন আচলতে আমাৰ যিটো ভ্ৰাম্যমান থিয়েটাৰ বন্ধ হৈ আছিল, ভ্ৰাম্যমানৰ জড়িত শিল্পীখিনিক কিছু মানসিক শান্তি প্ৰদান কৰা লগতে কিছু আৰ্থিকভাৱে কিছু সকাহ দিয়াৰ উদ্দেশ্যেৰে আচলতে সেইখন চিৰিয়েলৰ জন্ম। আৰু প্ৰস্তুতি পৰাশৰ বাইদেউৰ যিহেতু এটা বছৰ অভিনয় কৰিছোঁ, মই অভিনয়ৰ কিমানখিনি জানো বা 100 নম্বৰৰ ভিতৰত মোক কিমান নম্বৰ অভিনয় দিব সেইখিনি প্ৰস্তুতি পৰাশৰ বাইদেউৰ জ্ঞাত। সেই সূত্ৰে মোক গগন নামৰ এটি চৰিত্ৰত বিশ্বাসযোগ্যভাৱে মোক কাষ্টিং কৰিলে, তাৰ কাৰণে কোনো অডিশ্যন দিবলগা নাই হোৱা। তো ৰাখেহৰি মাৰে গুণে এখনত মই তেনেকৈ চিলেকশ্যন হ'লোঁ আৰু দুয়োখন ধাৰাবাহিক দৰ্শকে আঁকোৱালি লৈছে আৰু এতিয়া এই বৰ্তমান চলি আছে আৰু বহুত বেছি দিন নাই, বহুত বেছি খণ্ড নাই, দুয়োখন শেষৰ ফালে আগবাঢ়িছে। ভাল লাগে, যথেষ্ট সুন্দৰ অভিজ্ঞতা। বঢ়িয়া, এতিয়া তোমাক প্ৰশ্ন কৰোঁ যে কেইবাৰ অভিনয় কৰা আৰু মঞ্চত অভিনয় কৰাৰ মাজত পাৰ্থক্য তুমি কিবা দেখিছা নেকি? পাৰ্থক্য বুলি ক'লে এক বিশাল পাৰ্থক্য আছে আচলতে। অভিনয়টো অভিনয়, অভিনয়টো কেমেৰাটো অভিনয়, মঞ্চটো অভিনয় আৰু অনুভৱটো অনুভৱে হয়। আপুনি কেমেৰাৰ সন্মুখত অভিনয় কৰিলেও আপোনাৰ অনুভৱটো লাগিব, মঞ্চত অভিনয় কৰিলেও অনুভৱটো লাগিব। সেইটো কোনেও আনি দিব নোৱাৰে, এইটো নিজৰ নিজৰ ফালৰ পৰা আহিব অনুভৱটো। এটা চিম্পল এটা উদাহৰণ দিব লাগিলে, এজন ল'ৰাৰ প্ৰেয়সী যেতিয়া ঢুকায় তেওঁ কান্দিব, আৰু সেই ল'ৰাজনৰে মাক যেতিয়া ঢুকাব সেই ল'ৰাজনে কান্দিব, দুয়োটা কান্দোনে হয় কিন্তু কিবা এটা পাৰ্থক্য আছে। কান্দোনে হয় দুয়োটা কিন্তু কিবা এটা পাৰ্থক্য আছে আৰু সেই পাৰ্থক্য, সেই যিখিনি পাৰ্থক্য আমাৰ মঞ্চ আৰু চলচ্চিত্ৰ অভিনয়ৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়। আজি মঞ্চত মই ধৰক আপোনাক এটা টানকৈ কথা ক'ব লগা হ'ল, তেতিয়া যদি মই আপোনাৰ অকল চকুকেইটা ৰঙা কৰি কথা কওঁ তেতিয়া গেলাৰী দৰ্শকজনে সেইটো বুজি নাপাব। মঞ্চত অভিনয়ৰ কাৰণে আপোনাৰ বডি মুভমেণ্ট লাগিব, জেচাৰ লাগিব কিছুমান বডিৰ, কিন্তু এক্সপ্ৰেশ্যনবিলাক মঞ্চত সদায় লাউড হ'ব লাগিব। তাৰমানে অভাৰ এক্টিং নহয়, অভাৰ এক্টিং নহয়, লাউড হ'ব লাগিব, ভইচটো ক্লিয়াৰ লাগিব, কথাবিলাক স্পষ্ট হ'ব লাগিব আৰু কেমেৰাৰ কাৰণে অভিনয়টো সম্পূৰ্ণ নেচাৰেল হয়। এতিয়া মই আপোনাৰ লগত যেনেকৈ কথা পাতি আছোঁ এইটোৱে কেমেৰাৰ অভিনয়, সম্পূৰ্ণ নেচাৰেল, কাৰণ মঞ্চখনত আপোনাৰ গেলাৰীৰ দৰ্শকজনে ডিষ্টেঞ্চ থাকে, গেলাৰীৰ দৰ্শকজনে বুজি পাব লাগিব। কিন্তু কেমেৰাৰ যিটো অভিনয়, কেমেৰাৰ অভিনয়টো আপোনাৰ আজিকালি মোবাইলত এনেকৈ সন্মুখত চাব, এনেকৈ সন্মুখত চাব বা এটা আপোনাৰ টিভি স্ক্ৰীণত দেখিব, ওচৰৰ পৰা দেখা যায়, তাৰ অভিনয়বিলাক সদায় নেচাৰেল হ'ব লাগে। লগতে আপোনাৰ মঞ্চত অভিনয় যেতিয়া কৰা যায় তাৰ ৰিয়েকশ্যনবিলাক লগে লগে পোৱা যায়।
এবাৰ ভুল হলে তাক দুবাৰ শুদ্ধ কৰাৰ চান্স নাথাকে, কিন্তু কেমেৰাৰ সন্মুখত অভিনয় কৰিলে সেই সুযোগটো পোৱা যায়। আচ্ছা, আবার আনত তুমি এবছৰ থাকিলা অসমৰ বিভিন্ন ঠাইত ঘূৰিলা, হয় এই ক্ষেত্ৰত কিবা তোমাৰ স্মৰণীয় ঘটনা আছে? আছে, আমাৰ দৰ্শক ৰাইজে চাইছে চাগে যে সন্ধ্যা তৰা এখন নাটক আছিল আবাহনত, সুন্দৰ নাটক আছিল। অঁ, তাতে মই এটা সংস্কৃতিৰ ঠিকাদাৰৰ চৰিত্ৰ কৰিছিলোঁ, যে ক'ৰবাত যদি প্ৰগ্ৰেম হয় তেতিয়া মোক হাফ্তা দিব লাগে, নহ'লে মই প্ৰগ্ৰেমবিলাক কৰিব নোৱাৰোঁ। অসমৰ জনপ্ৰিয় অভিনেতা যোগেশ কাশ্যপ দা এজন গায়কৰ অভিনয় কৰিছিল, তেখেতৰ ধ্বংস হোৱাৰো মোৰ উদ্দেশ্য আছিল। এটা চিন থাকে যিটো চিনত এটা বিশেষ কাৰণত যোগেশ দাই মানে প্ৰস্তুতি পৰাশৰ বাইদেউৰ ৰুমত সোমাই থাকে, মানে সন্ধ্যা তৰা নাটকখনৰ কথা কৈ আছোঁ মই। কেৰেক্টাৰটো যোগেশ কাশ্যপৰ যিটো কেৰেক্টাৰ, সেই দাদাৰ কেৰেক্টাৰটো প্ৰস্তুতি বাৰ ৰুমত সোমাই থাকে, আৰু মই হ'লোঁ ঠিকাদাৰ যে মই কেনেকৈ তেখেতক বদনামী কৰিব পাৰোঁ, সেইটো মোৰ উদ্দেশ্য আছিল। তেতিয়া মানে বৰষুণ দি থাকে, আৰু বৰষুণ দি থাকোঁতে মই ছাতিটো লৈ ৰখি থাকিব লাগে, আমাৰ ৰিহাৰ্চেল এটা টাইমিং থাকে, বৰষুণটো এটা সময়ত কমি যায়, ছাতিটো বন্ধ কৰি মই মোৰ সংলাপ প্ৰক্ষেপণ কৰিব লাগে। কি হ'ল, সেইখিনি সময়ত আমাৰ যেতিয়া যিজনে বৰষুণটো দিয়ে ছুইচটো অন কৰে, তেওঁ ছুইচটো অন কৰিলে আৰু তেওঁৰ এটা ফোন আহিল, তেওঁ ফোনত হেল্ল' বুলি কৈ বাহিৰলৈ ওলাই গুচি গ'ল, বৰষুণটো পৰিয়ে আছে, বন্ধ হোৱা নাই, বৰষুণ পৰি আছে। এতিয়া মই সংলাপখিনি নক'লেও নহয়, এইফালে মিউজিক গৈ আছে, টাইমিঙৰ কথা আছে। তো মই ছাতিটো তেনেকৈ বন্ধ কৰিলোঁ, তাৰপিছত মোৰ গাত বৰষুণ পৰি আছে, মই তিতি আছোঁ। তাৰপিছত তাতে এনেকৈ সংলাপখিনি কৈ এটা খোজত মই অলপ আগুৱাই যাব লাগে, আগুৱাই গৈ মই প্ৰস্তুতি পাওঁতে ৰুমত আছেনে নাই মই মানে ভুমুকিয়াই চাব লাগে। গোটেই মঞ্চখন পিছলৈ গ'ল, মই সেই খোজটোতে ধুপুচকৈ পৰি গ'লোঁ, মঞ্চত মই পৰি গ'লোঁ। গেলাৰীৰ পৰা দৰ্শকৰ নানান ধৰণৰ চিঞৰ বাখৰ হুলস্থুলীয়া পৰিৱেশ, আৰু মই সেইখিনি সময়ত ইয়াত কঁকালত যিটো দুখ পালোঁ, সেই দুখটো মই প্ৰকাশ কৰিব নোৱাৰিলোঁ, কিন্তু মই অন দ্য স্পট মঞ্চখনত সেই পৰি থাকোঁতে দুটা এটা সংলাপ লগাই লগাই মানে যিটো সংলাপ নাছিলে স্ক্ৰিপ্টত, সেই দুটা সংলাপ লগাই মই উঠি মেলি আকৌ পুনৰ মানে সংলাপৰ মাজলৈ ঘূৰি গৈছোঁ। সেই চিনটোত মই যথেষ্ট নাৰ্ভাছ হৈছিলোঁ, দৰ্শকৰ হাঁহি, দৰ্শকৰ চিঞৰ, সেই বস্তুখিনিয়ে মানে বহুতখিনি নাৰ্ভাছ কৰিছিল মানে। আচলতে তেনেকুৱা তিতা মিঠা বহুত অভিজ্ঞতা আছে, ভাল লগা বেয়া লগা। মূলা গাভৰুৰ নাটকখনৰ এটা সৰু অভিজ্ঞতা, আমাৰ জনপ্ৰিয় অভিনেতা ভ্ৰাম্যমান নাট্যজগতৰ বৰ্তমান ৰাখি অৰিমাৰ লগত কৰি আছে তেখেতে, ঋতুৰাজ মহন্ত, এই ঋতুদা আৰু মোৰ মানে আপোনাৰ তৰোৱালৰ যুদ্ধ আছে ৰেম্পত আগত, তৰোৱালকেইখন কিন্তু মই আজিৰ পৰি দৰ্শকক আমাৰ আবাহনত ব্যৱহাৰ কৰা মূলা গাভৰুৰ নাটকৰ তৰোৱালকেইখন আচল তৰোৱাল আছিল, কিন্তু আজি মই দৰ্শকক জনাই দিছোঁ সেইখন আচল তৰোৱাল, যদি কেনেবাকৈ ঘাপ পৰে ডিঙি ছিঙি যাব, যাৰ কাৰণে বহুত প্ৰেক্টিচ কৰিব লগা হৈছিল, বহুত বহুত বেছি প্ৰেক্টিচ মানে। আচ্ছা আচ্ছা, আগত ৰেম্পত আহি ঋতুদা আৰু মোৰ এনেকুৱা মানে তৰোৱাল এনেকুৱা যুদ্ধ আছিল, লাইটটো পূৰা জিগজাগ এনেকৈ জিগজাগ কৰি আছিল, হঠাৎ স্পাৰ্কিং কৰি থাকোঁতে লাইটটো এটা সময়ত লাইটটো অফ হৈ গ'ল, অন নহয়, অথচ আমাৰ গান সেইটো গানৰ চিন চলি আছে, ঋতুদাই এনেকৈ খাপটো মাৰিব লাগিছিল তৰোৱালত, খাপটো মাৰিলে মোৰ হাতত, হাতত খাপটো মাৰা লাগিলে, কিন্তু ইয়াত দুখ পালোঁ, কিন্তু চিন চলি আছে, চিন কৰি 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 গৈ নেক্সট চিনটোত মোৰ আকৌ প্ৰস্তুতি বাৰ লগত ফাইটিঙৰ চিন আছে, মই এইটোত গুৰুত্ব দিব পৰা নাই, মই দেখিছোঁ ইয়াত কিন্তু তেজ ওলোৱা নাই, মোৰ মনটো ভাল লাগে যে তেজ ওলোৱা নাই, দুখ পালোঁ কিন্তু তেজ ওলোৱা নাই। যেতিয়া ৰেম্প আমাৰ পৰ্দাখন উঠাব, ড্ৰপখন উঠাব, বা আৰু মই এনেকৈ প'জ লৈ আছোঁ ফাইটিঙৰ কাৰণে, তেতিয়াহে গম পাইছোঁ যে হাতখনে মোৰ টুক টুক তেজ পৰি আছে, আৰু তেতিয়া বায়ে ক'লে তোৰ হাতত দেখোন তেজ, এই বাক্যটো ক'বহে পালে ড্ৰপ উঠিলে, উঠাৰ লগে লগে মই সেই হাতখনেৰে ফাইট চাইট কৰি আহি ভিতৰ পালোঁ, মানে গ্ৰীণ ৰুম পালোঁ, তাৰপিছত এই দাগটো মোৰ আজি পৰ্যন্ত আছে, আৰু এই দাগটো মোৰ থাকিব মানে, গতিকে এইবিলাক এটা মোৰ মেমৰি হয়। এইবিলাক আচলতে সেইখিনি সময়ত নটৰাজৰ আশীৰ্বাদ থাকে, ক'ৰ পৰা সাহস কাম, তাৰ পাছদিনা মানে নাটক কৰিব লগা হৈছে, এনে মুঠি মাৰিব পৰা নাছিলোঁ, কিন্তু তথাপিতো সেই সাহসখিনি নটৰাজেহে দিছে আছোঁ, মানে ঈশ্বৰৰ সহায় লাগিব, ঈশ্বৰৰ সহায় লাগিব পূৰা কৰে সেইখিনি মুহূৰ্তত। আচ্ছা ঠিক আছে, ভাল লাগিল, তোমাৰ দুখ বা সুখৰ কিছু কিছু আমি অভিজ্ঞতা গম পালোঁ। এতিয়া আহোঁ বৰ্তমান সময়ত, যোৱা বছৰ থিয়েটাৰ নহ'লেও এতিয়া আকৌ থিয়েটাৰ বতৰ, এতিয়া কেইখনমান মহামাৰীৰ মাজতো, যুদ্ধ কৰি থকাৰ মাজতো কিছু সদৰ্থক চিন্তাৰে আমাৰ কেইখনমান থিয়েটাৰ আগবাঢ়িছে ভ্ৰাম্যমান ৰাইজলৈ আগবাঢ়িবৰ কাৰণে, ভ্ৰাম্যমান যিখন যিবোৰ নাটক আছে সেইটো ৰাইজত দিবৰ কাৰণে। এই ক্ষেত্ৰত আমি গম পাওঁ যে তুমি বৰ্তমান ইতিহাসত থিয়েটাৰৰ লগত চুক্তিবদ্ধ হৈ আছে,
যোৱা বছৰৰ পৰা আছা, এতিয়া এইবাৰ ইতিহাসৰ মুখ্য আকৰ্ষণ হ'ল আমাৰ সকলোৰে মৰমৰ চিনাকি ট্ৰেজেডি কিং মৃদুল্যা। এতিয়া মৃদুল্যা প্ৰস্তুতি বাৰ লগত তোমাৰ যিটো অভিজ্ঞতা হ'ল, এতিয়া মৃদুল্যাৰ লগত তুমি অভিনয় কৰিবলৈ গৈ আছা, এই ক্ষেত্ৰত তোমাৰ মনৰ অনুভৱ কেনেকুৱা মৃদুল্যাৰ লগত অভিনয় কৰিবলৈ গৈ আছা? যথেষ্ট আগ্ৰহী, মোকতো কালিয়ে লাগে মঞ্চখন। আচ্ছা, এনেকুৱা এটা পৰ্যায়ত আছোঁ যে মঞ্চখন কালিয়ে লাগে, কালিয়ে মঞ্চত উঠিম, কালিয়ে নাটক কৰিম। আচ্ছা, ইয়াৰ কাৰণ নাটক ভাল পাওঁ সেইটো এটা বিশেষ কাৰণ, আৰু ইয়াৰ লগে লগে মই মৃদুল্যাৰ লগত অভিনয় কৰিবলৈ পাম, এইটো এক বিশেষ মোৰ কাৰণে এটা বিশেষ আকৰ্ষণ। কাৰণ মই মৃদুল্যাৰ অভিনয় ইমান বেছি ভাল পাওঁ, যাৰ কাৰণে মই তেওঁৰ প্ৰতিটো সংলাপ মই টিকটক বনাইছিলোঁ। যেতিয়া টিকটক চলি আছিলে তেতিয়া মই টিকটক বনাইছিলোঁ, তেতিয়া দাদালৈ পঠাইছিলোঁ, দাদাই উৎসাহ দিছিলে, উদ্দীপনা দিছিলে। আৰু মই এইখিনিতে এটা কথা ক'ব লাগিব, মৃদুল্যাৰ অনবৰত মই কান্দি থকাটো বিচাৰোঁ, ৰিয়েল লাইফত নহয়, ৰিল লাইফত। কাৰণ মৃদুল্যাৰ যিটো কান্দোন, ট্ৰেজেডি কিং যিটো কান্দোন, সেই কান্দোনটোত কিবা এটা মৰম লাগে, মানে সেই যিটো কান্দোন সেই কান্দোনটো মৰম লাগে। আৰু মোৰ প্ৰতিজন অভিনেতা অভিনেত্ৰী বা প্ৰতিজন ব্যক্তিৰ, আমিও সাধাৰণ মানুহ, মাত্ৰ এটা ডেজিগনেশ্যন দি অভিনয় কৰিবৰ কাৰণে অভিনেতা, কোনোবাই চিকিৎসা কৰি কৈছে ডাক্তৰ, গতিকে সেইটো এটা অভিনেতা, আমিও সাধাৰণ মানুহ। কিন্তু মোৰ দৃষ্টিত প্ৰত্যেকৰে মনৰ অনুভৱ বেলেগ বেলেগ। মোক যদি সোধে যে অসমীয়া ছবি জগত বা অসমীয়া ইণ্ডাষ্ট্ৰীৰ প্ৰিয় অভিনেতা, প্ৰিয় অভিনেত্ৰী কোন, মোৰ প্ৰিয় অভিনেত্ৰী আছিলে প্ৰস্তুতি পৰাশৰ বাইদেউ, আৰু প্ৰিয় অভিনেতা মৃদুল ভূঞা দাদা। মই এইকাৰণে নিজকে লাকি বুলি ভাবোঁ যে দুয়োজন বিশেষ ব্যক্তিৰ লগত মই অভিনয় কৰাৰ সুযোগ পাইছোঁ। আৰু অলৰেডি মৃদুল্যাৰ লগত মই অভিনয় কৰিলোঁ এখন চিনেমাত, যিখন চিনেমাৰ নাম লংকাকাণ্ড। গতিকে সেইখন চিনেমাত মৃদুল্যাই পৰিচালকৰ, আমাৰ পৰিচালক ৰজনী বৰ্মনদেৱ, তেখেতৰ লগত আলোচনা কৰি মোক মৃদুল্যাই কাষ্টিং কৰিছে লংকাকাণ্ড চিনেমাখনত। এইটো মৰম লগা চৰিত্ৰ, যথেষ্ট অভিজ্ঞতা হৈছে। গতিকে মই আশাবাদী মৃদুল্যাৰ পৰা মই ছবিখনতেই যিমানখিনি শিকিছোঁ ধেমালিৰ মাজেৰে, শাসনৰ মাজেৰে, মৰমৰ মাজেৰে, গতিকে এটা বছৰ, এইবাৰতো এটা বছৰ নহ'ব, এবাৰ আমি 7 মাহমান কৰিবলৈ পাম, 7টা মাহ দাদাৰ পৰা যথেষ্টখিনি শিকিব পাৰিম বুলি মই আশা কৰিছোঁ। আৰু তেখেতে এই যিকেইটা দিন লগ পালোঁ, এইকেইটা দিনত তেখেতে নিজৰ দাদা বা নিজৰ ভাইটিৰ নিচিনাকৈ ট্ৰিট কৰে আচলতে। সেইটো তেখেতৰ মোৰ যথেষ্ট প্ৰিয়, মানে ভাল লগা এটা গুণ। মোৰ এনেকুৱা নালাগে, মানে আগতে এনেকুৱা লাগে মৃদুল্যাক এবাৰ লগ পাব পাৰিলে, মৃদুল্যাক এবাৰ লগ পাব পাৰিলে, কিন্তু মৃদুল্যাক লগ পোৱাৰ পিছত এনেকুৱা অনুভৱ নহয় যে মই মৃদুল্যাৰ ঘৰত বহি আছোঁ। মই কেইদিনমান আগত, এতিয়া নহয়, আজি হ'ল 3 মাহমান হ'ল, ৰিচেণ্টলি এবাৰ গৈ আহিলোঁ, 3 মাহ আগত যেতিয়া গৈছোঁ মৃদুল্যা বহি আছে, মই বহি আছোঁ, কথা পাতি বৌহত আছে, অদিতি বৌ, ময়ূৰী বা গোটেইখিনি ফেমিলিটো বহি আছে, ল'ৰাটো, বাচ্ছাটো, ছোৱালীজনী, মাইনা, গোটেইকেইটা বহি আছে। মৃদুল্যাই ধুনীয়া কথা পাতি আছে। মোৰ কোনোবাটো পইণ্টত কিয় এনেকুৱা লাগিল বিংকুদা, যেন মইহে কিবা যেন অলপ মানে এটিটিউডত বহি আছোঁ। মোৰ নিজৰ অনুভৱ হ'ল যেন মইহে কিবা এটা পইণ্টত এটিটিউড দেখাই আছোঁ, বা মইহে কিবা এটা পইণ্টত মানে অকণমান বেছি দেখাই আছোঁ। কিন্তু এজন ইমান উচ্চ খাপৰ এজন মঞ্চৰ বৰিষ্ঠ অভিনেতাৰ যিটো নৰ্মেল খুৰত কথা পাতিছে, সেই বস্তুখিনি আচলতে যথেষ্ট প্ৰিয়। আৰু প্ৰতিজন লগ পোৱা ব্যক্তিয়ে ক'বলৈ বাধ্য হ'ব যে সেইকাৰণে আজিও অসমৰ দৰ্শকৰ মাজত মানে মৃদুল ভূঞা সদায় মৃদুল ভূঞা হৈ আছে আৰু থাকিব, সেইটো বিচাৰোঁ অন্তৰৰ পৰা। তেখেতক আমি মানে মই পাৰ্চনেলি প্ৰথম পাইছোঁ 2005 চনত, যেতিয়া শকুন্তলা থিয়েটাৰ মাতিছিলোঁ, তেতিয়া আমি গোটেইকেইজন, আমাৰ যিটো আমাৰ সমিতি আছিল, গোটেইকেইজনে বহি তেওঁৰ লগত নিপুণ গোস্বামীদেৱৰ লগত আমি ধুনীয়াকৈ পাৰ্চনেলি ধুনীয়া কিছুমান কথা পাতিছিলোঁ। এতিয়াই ভাল লাগিছিল তেখেতৰ লগত, যে ফ্ৰীভাৱে তেওঁ কি কৰিছিল, আমাৰ লগত বাৰ্তালাপ কৰিছিল। সেইকাৰণে আচ্ছা, ইয়াৰ পিছত আমি এতিয়া কাটিলে খুঁটিছোঁ যে বৰ্তমান ইতিহাস থিয়েটাৰত কি কি নাটক আছে আৰু কেনেকুৱা ধৰণৰ হ'ব? আমাৰ ইতিহাস থিয়েটাৰৰ প্ৰস্তুতি বৰ্তমান জোৰদাৰ চলি আছে। আমি 1 ছেপ্টেম্বৰ অৰ্থাৎ আমি কাইলৈ মাংগলিক অনুষ্ঠানেৰে আমি আখৰা গৃহৰ উন্মোচন কৰিম, লগে লগে আমি আখৰাও আৰম্ভ কৰিম। আমি মই নিজে এজন শিকি থকা অভিনেতা হিচাপে অসম চৰকাৰলৈ মই এটাই অনুৰোধ জনাম যে আমি আচলতে শিল্পীসকল চাৰিওফালৰ পৰা জুৰুলা হৈ গৈছোঁ, ক'ভিডে আমাক চাৰিওফালৰ পৰা জুৰুলা কৰি পেলাইছে। বৰ্তমান আমি এনেকুৱা এটা পৰ্যায়ত আছোঁ যে আমি ক'ভিডত কি হয় নাজানো, কিন্তু আমি যে আৰু কিছুদিন পিছত নাখাই আমি যে আমাৰ যে মানে মৃত্যুমুখলৈ হয়তো আমি গুচি যাবলগীয়া হ'ব পাৰে,
পাসপোর্টে কৈছে আৰু পাসপোর্টৰ নিচিনা এজন অভিনেতাৰ সেইটো ৰূপ মই কোনো ব্যৱসায় কৰাত কোনো লাজ নাই কামৰ কোনো সৰু ডাঙৰ নাই কিন্তু যিজন মানুহক যিটো আসনত আমি চাব বিচাৰোঁ সেই আসনখনৰ পৰা কিছু তললৈ আহিলে আমি কষ্ট পাওঁ আচলতে গতিকে আমি এটা কথাই অনুৰোধ জনাম আমাৰ এই চৰকাৰখনে যথেষ্টখিনি কাম কৰি আছে যথেষ্টখিনি ভাল ভাল কাম কৰি আছে তেওঁলোকৰ সদিচ্ছা আছে তেওঁলোকৰ ইচ্ছা আছে তেওঁলোকৰ মনত বল আছে আৰু মই এটা কথা বিশ্বাস কৰোঁ যে এনেকুৱা নতুন কিবা প্ৰটকল উলিয়াই আমাৰ শিল্পীসকলক জীয়াই ৰাখিবৰ কাৰণে তেওঁলোকে সহায় সহযোগ কৰিব আমাৰ ভ্ৰাম্যমান থিয়েটাৰৰ পেণ্ডেলটোত প্ৰেক্ষাগৃহটোত আমাৰ ধৰক যদি 1000 বা 1500 মানুহ নৰ্মেলি বহে তেতিয়া আমি অন্তত কৰোণা ভাইৰাছ নাইকিয়া হোৱালৈকে আমি সদিচ্ছাৰে আমি সম্পূৰ্ণ কোভিড প্ৰটকল মানি আমি থিয়েটাৰ কৰিবৰ কাৰণে সাজু হৈছোঁ মনত আমি মাৰ বান্ধি থিয় হৈছোঁ যে আমি জীয়াই থাকিব লাগিব জীয়াই থকাৰ কাৰণে আমি নীতি নিয়ম মানি আমি পেটৰ ভোকটো আমি নিবাৰণ কৰিব লাগিব কাৰণ পেটৰ ভোকে কোনো বস্তু বুজি নাপায় আচলতে এইখিনিতে মই দৰ্শকক জনাই দিছোঁ যে আগন্তুক অৰ্থাৎ এই বৰ্ষত মই চুক্তিবদ্ধ হৈছোঁ অসমৰ ভ্ৰাম্যমান নাট্য জগতৰ আগশাৰীৰ এটা নাট্যদল সুভাষ দাসদেৱ প্ৰযোজিত ইতিহাস থিয়েটাৰৰ সৈতে য'ত মুখ্য চৰিত্ৰত অভিনয় কৰিব ট্ৰেজেডি কিং মৃদুল ভূঞাদেৱে আৰু আমাৰ 3খন নাটক আছে এখন হৈছে যশস্বী নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যদেৱৰ সোণৰ খাৰু নালাগে মোক এখন হৈছে আমাৰ ভুল নুবুজি বা ভূপেন্দা আৰু শ্ৰদ্ধাৰ ধ্ৰুৱজ্যোতি শৰ্মাদেৱৰ বৃদ্ধাশ্ৰমত জুই 3খন নাটক লৈ আমি দৰ্শকৰ মাজলৈ ওলাই যোৱাৰ কাৰণে মন মেলিছোঁ অসমবাসী ৰাইজৰ আশীৰ্বাদ মৰম সঁহাৰি আমাক সদায় লাগিব এইখিনিয়ে কৈছোঁ আপোনালোক আহিব ইতিহাসৰ প্ৰেক্ষাগৃহলৈ নাটকবোৰ উপভোগ কৰিব আৰু আমাক উৎসাহ উদ্দীপনা যোগাব ইতিমধ্যেতো মৃদুল দাই ফুল নুবুজি ভূপেন্দাৰে মানে বিগত দিনত ৰাইজৰ ভূয়সী প্ৰশংসা সক্ষম হৈছিলে গতিকে এইবাৰ সেইখন নাটক যিহেতু আহিছে নিশ্চয় ৰাইজে কি কৰিব পেণ্ডেলত দৌৰিব ন আমি মই তেতিয়া সৰু আছিলোঁ মই ভুল নুবুজি ভূপেন্দাখন চাইছোঁ আমাৰ বেজেৰাত মাতিছিলে বেজেৰা কেন্দ্ৰীয় যুৱক সংঘই আবাহন থিয়েটাৰ মাতিছিলে আৰু বেজেৰাত সেইখন ছেকেণ্ড শ্ব' হৈছিলে কিন্তু এইবাৰ সেই ভুল নুবুজি ভূপেন্দা নাটকখনত মই নিজেই চোৱা নাটকখনত নিজে এই চৰিত্ৰত অভিনয় কৰিবলৈ পাই নিজকে সুখী অনুভৱ কৰিছোঁ লগতে যিখন নাটক আপোনালোকে চালে ভুল নুবুজি বা ভূপেন্দা তাতকৈ কিছু পৃথক ৰূপত কিন্তু এইবাৰ দৰ্শকৰ মাজলৈ যাব সম্পূৰ্ণ সেইখন নাটক নহয় চেঞ্জ কৰা হৈছে কিছু কিছু চেঞ্জ কৰা হৈছে আৰু সম্পূৰ্ণ সেই একেখন নাটক নহয় কিন্তু কিবা এটা নতুনত্ব এনেকুৱা দৰ্শকে যদি ভাবি আছে যে এইখন নাটক আমি যোৱা বছৰ নহয় আমি কিছু বছৰ আগত চাইছোঁ গতিকে সেই একেখন নাটক কিয় ল'লে একেখন নাটক কিয় ল'লে কিন্তু যিখন নাটক চাইছিলে ভুল নুবুজি ভূপেন্দা তাতকৈ মানে কিবা এটা নতুনত্ব অসমৰ ৰাইজে পাব সুন্দৰ মেছেজ ৰাইজে নিশ্চয় আদৰি ল'ব এতিয়া তোমাৰ ভ্ৰাম্যমান নাট্য জগতৰ কথা অভিনয় জগতৰ তোমাৰ উন্নতি হওক দৰ্শক ৰাইজে তোমাক আদৰি লওক তুমি নতুন নতুন কাম কৰি যোৱা আমি সেয়ে কামনা কৰিছোঁ ৰাইজেও কামনা কৰিছে আৰু ইমানখিনি সময় দিয়াৰ কাৰণে তোমাক বহুত বহুত ধন্যবাদ জনাই আজিৰ অনুষ্ঠান মই এইখিনিতে পিংকু দালৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে আচলতে তেখেতৰ বহুমূলীয়া সময়খিনি নষ্ট কৰিহে মোৰ ওচৰলৈ আহিছে আৰু মোৰ কথাটো হ'ল কি যে আপোনালোকে পিংকু দাৰ যিটো চেনেল পি জে পিংকু ক্ৰিয়েশ্যন এই চেনেলটো আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ভাল বেয়া ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই থ'ব যাতে এখেতৰ অহা ভিডিঅ'বিলাক আপোনালোকে বেলেগতকৈ আগতে পায় লগতে কমেণ্টছ কৰিব যিখিনি ভুল ত্ৰুটি পাই দেখুৱাই দিব অনাগত ভিডিঅ'ত সেই ভুলবিলাক যাতে তেখেতে নকৰে তাৰ কাৰণে তেখেতক আপোনালোকে উৎসাহেৰে আগুৱাই যাবলৈ অনুপ্ৰেৰণা যোগাব আচ্ছা মই সেইটোৱে তাৰমানে কি হয় মোৰ উদ্দেশ্য হ'ল কি মোৰ চেনেলটো খোলাৰ উদ্দেশ্য হ'ল যে আমাৰ যিবিলাক প্ৰতিভা আছে নতুন নতুন প্ৰতিভা সেইসকলক মানে আগবঢ়াই নিয়াৰ কাৰণে উদ্দেশ্যৰে আমাৰ কলা সংস্কৃতিৰ যিবিলাক আমাৰ অসমৰ কলা সংস্কৃতি আছে সেইবিলাকক আমাৰ ৰাইজৰ মাজত উপস্থাপন কৰা হ'ল মোৰ উদ্দেশ্য গতিকে এই ক্ষেত্ৰত তুমি যিহেতু নতুনকৈ আগুৱাই আহিছা অভিনয় ক্ষেত্ৰখনত গতিকে তোমাক আমি আগুৱাই নিওঁতে আমাৰ কৰ্তব্য হয় লগতে মই এটা কথা কৈ দিব বিচাৰিছোঁ যে মই আচলতে অভিনয় শিকি আছোঁ আচ্ছা শিকিবলৈ বহুত বাকী মই এই অভিনয় জগতখনৰ এটা কেঁচুৱা হয় তো মোৰ বহুত বাকী আছে শিকিবলৈ এখন সাগৰটো হয় বহুত বাকী আছে গতিকে মোৰ সাহস হিচাপে হৈছে অসমৰ ৰাইজ আপোনালোক গতিকে অসমৰ ৰাইজৰ মৰম আশীৰ্বাদ যেতিয়ালৈ মোৰ শিৰত থাকিব তেতিয়ালৈ মই কাম কৰি যাবলৈ সাহস পাম মোৰ ভুলবিলাক আপোনালোকে দেখুৱাই দিব তেতিয়াহ'লে সেই ভুলবিলাক মই অনাগত সময়ত আচলতে কৰিবলগীয়া নহয় ঠিক আছে আমি এইখিনিতে অনুষ্ঠানে সামৰিছোঁ
শ্রদ্ধা আর দর্শকমণ্ডলী আপনাদের কমেন্ট করে জানাব অনুষ্ঠানটি কেনে পেলে লগতে কমেন্ট যোগে এখেতক মরম দিয়ক আশীর্বাদ দিয়ক যদি অনাগত দিনত এখেত আরো আগবাড়ি যায় এই কামনা করছো লগতে আজির এই অনুষ্ঠানটি ইমানটা সামরিছো ধন্যবাদ ধন্যবাদ।